সো এইটো হৈছে আমাৰ সেকেন্ড পাৰ্ট আপোনালোকে যদি ফাৰ্স্ট পাৰ্ট চোৱা নাই ফাৰ্স্ট পাৰ্টটো চাব পাৰে ডেসক্ৰিপশনত লিংক দি থাকিব ফাৰ্স্ট পাৰ্টটো কিন্তু বহুত ইম্পৰ্টেন্ট কোৱেশ্চনছ বিলাক আলোচনা কৰা হৈছে অকল সেই কোৱেশ্চনই নহয় এই কোৱেশ্চনৰ লগত জড়িত আৰু বিলাক বাকি যিবিলাক কনসেপ্ট আছে তো এই কনসেপ্টবোৰ কিন্তু ইয়াতে আলোচনা কৰা হৈছে ওকে সো আপুনি সেই ভিডিঅ'টি চাই ল'ব তলত ডেসক্ৰিপশনত বা অথবা আপোনাৰ ভিডিঅ'টি শেষ হ'লে আপোনাৰ সেই ভিডিঅ'টি আহি যাব ওকে তো আৰু প্ৰথমতে এই ভিডিঅ'টি মানে আৰম্ভ কৰাৰ আগতে আপোনাক এইটো কৈ ল'ম যে আপুনি যদি গুৱাহাটী ইউনিভাৰ্সিটি বা বৰ্ডৰল্যান্ড ইউনিভাৰ্সিটি বা আন ইউনিভাৰ্সিটিত যদি B.Ed এন্ট্ৰেন্সৰ হয় প্ৰিপাৰেচন কৰি আছে তেনেহলে আমাৰ এই ইবুকখন ল'ব পাৰে ইয়াতে সব প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ একত্ৰিত কৰি বনোৱা হৈছে খুব ভাল ইবুক অলৰেডি বহুতে কিনিছে আৰু যদি আপুনি কিনা নাই তেনেহলে কিনক এটা আপোনাৰ যদি এন্ট্ৰেন্সৰ হয় যদি প্ৰিপাৰেচন সেই প্ৰিপাৰেচনটো আৰু অধিক মানে শক্তিশালী আৰু অধিক মানে কি যুদ্ধাৰ কৰিবলৈ আপুনি এই ইবুকটো পঢ়িব পাৰে ওকে আৰু ইয়াতে কনসেপ্ট ওয়াইজ ইয়াতে সব MCQ বিলাক দিয়া আছে তো আপুনি MCQ ইয়াতে সলভ কৰিব পাৰে আৰু যদি কিনিব বিচাৰে বুকখন তেনেহলে আমাৰ তলত ডেসক্ৰিপশনত লিংক দিয়া থাকিব তাৰ পৰা যাই কেনে খুব সুন্দৰভাৱে অনলাইন পেমেন্ট কৰাৰ পিছতে ডাউনলোড হৈ যাব আৰু যদি এনেকুৱা নহয় ইয়াতে WhatsApp নম্বৰো দিয়া আছে জাস্ট এটা আপুনি মেসেজ কৰিব বা মানে যদি কোনো প্ৰবলেম পায় তেনেহলে জাস্ট ইয়াতে জনাব তেনেহলে লগলগে আপুনি প্ৰবলেম সলভ কেনে কৰিব পাৰি তো আমি জনাব আপোনাক তো এতিয়া হক কোৱেশ্চন লৈ যে ইয়াতে যেটো প্ৰথম কোৱেশ্চন আছে ইয়াতে দ্য সাকা এৰা ওয়াজ ফাউন্ডেড বাই কিং কনিষ্কা ইন মানে যেটো সাকা এৰা এটো কিং কনিষ্কাই ফাউন্ড কৰিছিল বা কিং কনিষ্কাৰ পিছৰ পৰা এটো আৰম্ভ হৈছে তো এটো কিমান চনত আৰম্ভ হৈছিল না 78 CE ওকে নেক্সট কোৱেশ্চনটো হৈছে যে তুলসীদাস ওয়াজ কন্টেম্পৰাৰী টু হুইচ ইণ্ডিয়ান ৰুলাৰ তুলসীদাস আপোনালোকে জানে যে তুলসীদাস যেটো আমাৰ ৰামচৰিত মানস তাৰ পিছত হনুমান চালিসা যেটো অথৰ আছিল তো তেখেতে আছিল তুলসীদাস তো আনসাৰটো হৈছে আমাৰ আকবৰ তো আকবৰৰ পৰা কিন্তু বহুত কোৱেশ্চনছ বিভিন্ন এক্সামত আহে যেনেকা আকবৰৰ যেটো এটা মানে তেওঁৰ জীৱনীৰ বিষয়ে লিখিছিল বা তেওঁৰ জীৱনৰ বিষয়ে লিখা গ্ৰন্থখনৰ নাম হৈছে আকবৰনামা আৰু আকবৰনামা কোনে লিখিছিল এই কোৱেশ্চনটো কিন্তু আহি থাকে যে আকবৰনামা কোনে লিখিছিল আবুল ফজলে ওকে তো তেখেতে আৰু এটা ধৰ্মও মানে প্ৰচাৰ কৰিছিল হেতু দিন ইলাহি সো নেক্সট কোৱেশ্চনটো হৈছে নেম দ্য পাৰসন হু ওন নোবেল প্ৰাইজ ইন বোথ কেমিষ্ট্ৰি এণ্ড পিচ তো কেমিষ্ট্ৰি আৰু পিচত মানে নোবেল প্ৰাইজ পাইছিলে তো সেই ব্যক্তিজনৰ নাম কি তেখেতৰ নাম হৈছে লিনাছ পাউলিং ওকে লিনাছ পাউলিঙে বহুত মানে কেমিষ্ট্ৰিটো মানে নোবেল বঁটা পাইছিলে তাৰ পিছত পিছত নোবেল বঁটা পাইছিলে শান্তি ওকে এটো কৈছে যে পাউলিং ওয়াজ এৱাৰ্ডেড দ্য নোবেল প্ৰাইজ ইন কেমিষ্ট্ৰি ইন 1954 তেওঁ কেমিষ্ট্ৰিত পাইছিলে তাৰ পিছত 1962 পিছত পাইছিলে নোবেল প্ৰাইজ ওকে তো এইখিনি জানি যাব তাৰ পিছত হু ওয়াজ দ্য ফাউণ্ডাৰ অফ আগ্ৰা সিটি যে আগ্ৰা সিটিৰ মানে কোনে ফাউণ্ড কৰিছিলে তো তেখেতৰ নাম আছিলে সিকদাৰ লোডি বংশৰ তেখেত এজন ৰজা আছিলে সিকদাৰ লোডি ওকে তো তাৰ পিছৰ কোৱেশ্চনটো হৈছে হোৱাট ইজ দ্য নেম অফ মুগলছ সিলভাৰ কয়েন মুগলৰ সিলভাৰ কয়েনৰ নাম কি আছিলে যেনেকৈ ৰুপিয়া যে বৰ্তমান সময়তো ভাৰতবৰ্ষৰ যেটো কয়েনৰ অথবা আমাৰ যেটো টকাৰ নাম বলে ৰুপিয়া বুলি কোৱা হয় যেনেকৈ বাংলাদেশৰ টাকা বুলি কোৱা হয় তাৰ পিছত আপোনাৰ চীন দেশৰ টকা কি বুলি কোৱা হয় ওয়ান বুলি কোৱা হয় তাৰ পিছত জাপানৰ টকাক আমাৰ ইয়েন বুলি কোৱা হয় ঠিক তেনেদৰে ইংলেণ্ডৰ যেনেকুৱা আছে পাউণ্ড তাৰ পিছত আপোনাৰ যেনেকুৱা আমেৰিকাৰ যেটো ডলাৰ ওকে যেটো আমি ডলাৰ ইন্টাৰনেশনাল মানি বুলি কোৱা হয় কাৰণ ইন্টাৰনেশনাল যিমান ট্ৰানজেকশন হয় সব ডলাৰৰ মাধ্যমতে হয় সো এই কাৰণে ডলাৰটো ইন্টাৰনেশনাল মানি বুলিও কোৱা হয় তাৰ পিছত কৈছে হু ওয়াজ দ্য ৰাইটাৰ অফ বেদাস ৰাইটাৰ অফ বেদাসৰ কথা কৈছে এটা ব্যাস ইজ দ্য কম্পাইলাৰ অফ বেদাস যদিও মোৰ হিচাপত এটা কিন্তু বেদ যে আছে আমি জানো যে সাধাৰণতে বেদ কেই প্ৰকাৰ চাৰি প্ৰকাৰ ঋগবেদ যজুৰ্বেদ সামবেদ আৰু অথৰ্ববেদ ৰাইট তো এই বেদৰ কিন্তু কোনো নিৰ্দিষ্টভাৱে ৰাইটাৰ নাই কাৰণ বেদ এনেকুৱা নহয় যে নিৰ্দিষ্ট সময়ৰ ভিতৰত লিখা হৈছে বেদ একদম বহুত মানে হাজাৰ বছৰ লাগিছিল এই চাৰিটা বেদ লিখোতে আৰু ইয়াতে কোনো এজন মানুহে কিন্তু বেদ লিখা নাই সো এই কাৰণে ইয়াতে বেদৰ ৰাইটাৰ ডাইৰেক্টলি আমি ক'ব নোৱাৰো যদিও তো বেদৰ পৰাও কিন্তু বহুত কোৱেশ্চন আহে যেনেকুৱা আটাইতকৈ পুৰণি বেদটোৰ বা বেদখনৰ নাম কি সেইটো হৈছে আমাৰ ঋগবেদ ওকে তো তাৰ পিছত আপোনাৰ যেটো আমাৰ হেলথৰ বিষয়ে লিখা আছে বা আমাৰ স্বাস্থ্য কোন বস্তু খালে কি হ'ব পাৰে বা আমাৰ চিকিৎসাৰ বিষয়ত যেটো আজিকালি যেটো আমাৰ পশ্চিমীয়া যেটো সভ্যতা আজিলোকৰ যেটো চিকিৎসা পদ্ধতি ইউজ কৰি আছে সো সেই ব্লাক বস্তু আজিৰ যেটো আমাৰ যেটো বেদত লিখা আছে আজিৰ পৰা প্ৰায় হাজাৰ বছৰ আগতে লিখি থৈ গৈছিল এইটো হৈছে আমাৰ অথৰ্ববেদ আপোনালোকে মনত থাকিব যে অথৰ্ববেদত
কিন্তু আমাৰ স্বাস্থ্য বা আমাৰ খোৱাখাদ্য বস্তুৰ লগত জড়িত বস্তুবিলাকৰ বিষয়ে লিখা আছে আৰু সেই বস্তুবিলাক কিন্তু এতিয়া মানুহে ফ'ল' কৰি আছে বা কেনেকৈ চিকিৎসা কৰিব লাগিব সেই পদ্ধতিবিলাক কিন্তু বৰ্তমান চায়েন্সে ইউজ কৰি আছে চ' এইটো এটা সঁচাকৈ গৌৰৱৰ বিষয় যে আমাৰ ভাৰতবৰ্ষৰ অতি প্ৰাচীন কালতেই কিন্তু এনেকুৱা বস্তুবিলাক লিখি থৈ গৈছে তাৰপিছত হোৱাট ইজ অশোকা পলিচি অফ ধামা অশোকা পলিচি অফ ধামা কি অ'কে তো আনচাৰটো হৈছে এ ছেট অফ ইডিক্ট বাই দ্য মৌৰিয়ান এম্পায়াৰ অফ অশোকা তো তাৰপিছত কুৱেশ্যনটো হৈছে কি ক্লাষ্ট্ৰফোবিয়া ইজ ৰিলেটেড টু অ'কে যে ক্লাষ্ট্ৰফোবিয়া এইটো একচুৱেলি ইংলিছৰ পৰা আহিছে কুৱেশ্যনটো যে ক্লাষ্ট্ৰফোবিয়া মানে কি যিটো কম স্পেচত ধাৰা বা কম স্পেচত গ'লে কিছুমান মানুহে ভয় খায় তো তেনেকুৱা চিটুৱেশ্যন বা তেনেকুৱা মানুহক ক্লাষ্ট্ৰফোবিয়া বুলি কোৱা হয় তেনেকুৱা দ্য ফোবিয়া অফ অ কনফাইণ্ড স্পেচ আৰু কিছুমান মানুহ আছে যেনেকুৱা ডাঙৰ চাই বা ডাঙৰ স্পেচ চালে গম মানে কি কয় ভয় খায় তেওঁলোকে তো তেখেতক কি বুলি কোৱা হয় এগ্ৰফোবিয়া অ'কে তো এইখিনি মনত ৰাখিব তাৰপিছত ৱৰ্ল্ড বায়'ডাইভাৰ্চিটি ডে চেলিব্ৰেট অন অ'কে ৱৰ্ল্ড বায়'ডাইভাৰ্চিটি ডে কোন তাৰিখে পালন কৰা হয় এইটো হৈছে আমাৰ 22 মে তাৰিখে অ'কে 22 মে তো ইয়াৰ পৰা আৰু আপোনালোকৰ এনেকুৱা ডেৰ পৰা কিন্তু কুৱেশ্যনছ আহে যোৱা যিটো আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটি B.Ed এণ্ট্ৰেঞ্চ হৈছিলে তো তাৰ পৰা কিন্তু ডেৰ লগত জড়িত থকা দুটা কুৱেশ্যনছ আহিছিলে যেনেকুৱা নেশ্যনেল এনাৰ্জি কনজাৰ্ভেশ্যন ডে কোন তাৰিখে পালন কৰা হয় তাৰ ওপৰত আৰু এটা কুৱেশ্যনছ আহিছিলে লেপ্ৰচি ডে কোন তাৰিখে পালন কৰা হয় অ'কে লেপ্ৰচি ডে সেইটো হৈছে আমাৰ 30 জানুৱাৰী তো এনেকুৱা ডেৰ লগত জড়িত কিন্তু কুৱেশ্যনছ আহি থাকে আপোনালোকে জাষ্ট ডে ৰিলেটেড যিবিলাক ইম্পৰ্টেণ্ট আৰু বেছিকেলি যিসমূহ ইনভাইৰমেণ্টেলৰ লগত জড়িত কুৱেশ্যনছ আছে তো সেইবোৰ চাবলৈ চেষ্টা কৰিব অ'কে তো নেক্সট কুৱেশ্যন হৈছে ৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ আ কাউন্সিল অফ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চ চেণ্ট্ৰেল চাইণ্টিফিক ইনষ্ট্ৰুমেণ্ট অৰ্গেনাইজেশ্যনছ তো ইয়াৰ হেডকোৱাৰ্টাৰ হৈছে আমাৰ চণ্ডীগড় আপোনালোকে জানেনে যে চণ্ডীগড় এনেকুৱা এখন ঠাই বা কেপিটেল হয় য'ৰ দুখন ৰাজ্যৰ ৰাজধানী হৈছে চণ্ডীগড় এইটো কোনটো এখন হৈছে আপোনাৰ পাঞ্জাৱ আৰু হৈছে হাৰিয়ানা চ' পাঞ্জাৱ আৰু হাৰিয়ানাৰ ৰাজধানী চণ্ডীগড় অ'কে তো আৰু এই চণ্ডীগড় এনেকুৱা এখন চহৰ যিটো সম্পূৰ্ণ পৰিকল্পিতভাৱে বনোৱা হৈছে চহৰ কিন্তু সাধাৰণতে পৰিকল্পিতভাৱে নবনায় মানে য'ত যেনেকুৱা পায় মাটি বাৰী মানে কিনি কেনে ঘৰ বনাই লয় কিন্তু চণ্ডীগড় এনেকুৱা এখন মানে কি চিটি হয় যিটো মানে সম্পূৰ্ণ পৰিকল্পিতভাৱে বনোৱা চিটি তো এইখন মনত ৰাখিব বেছিক জেনেৰেল নলেজ দিলোঁ আৰু ইয়াৰ লগত জড়িত কিছুমান আউট নলেজ যিটো হয়তো মানে পৰীক্ষাত নহৰিব পাৰে কিন্তু জানিব লাগে অ'কে চ' ভিডিঅ'টো যদি ভাল লাগিছে মানে যদি আপুনি এনেকুৱা ভিডিঅ' পাব বিচাৰে তেনেহ'লে মোৰ এই চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটো ক্লিক কৰি দিব যাতে ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপুনি সেইটো চাব পাৰে অ'কে নাও ইয়াতে বহুত মেথড আছে যিকোনো মেথড ইউজ কৰি মানে গুগল পে' ফোনপে' বা আপোনাৰ কাৰ্ড ইউজ কৰি পে' কৰিব পাৰে ঠিক আছে যদি পে' কৰাৰ পিছত ডাউনলোড নহয় তেনেহ'লে মোক হোৱাটছআপ কৰিব মই আপোনাক চেণ্ড কৰি দিম কাৰণ পে'মেণ্ট হোৱাৰ লগে লগে মোৰ তাতে মেছেজ আহি যায়